কোভিডক সহজভাৱে নলব, প্ৰয়োজন নহলে ঘৰৰ পৰা নুলাব। দুদিন আগতে স্বামীক হেৰুৱাই চিকিৎসালয়ৰ আইচিইউৰ পৰা পত্নীৰ কাটৰ আহ্বান। সকলোৱে মেক্সিমাম হেল্প কৰিছে, মই আজি বহুতখিনি ইম্প্ৰুভমেণ্ট ফিল কৰিছোঁ। আমাক ডক্টৰে খুব ভাল কেয়াৰ লৈছে, মোৰ ছোৱালী অলৰেডি ঠিকেই আছে। আপোনালোকে আশীৰ্বাদ কৰিব যাতে সোনকালে আমি ইয়াৰ পৰা ডিচাৰ্জ হৈ ওলাই যাওঁ। জীৱনৰ নেক্সট ষ্টেপ, নেক্সট যুদ্ধখন মই যুঁজিবগৈ লাগিব। জাষ্ট আৰু এটাই কওঁ, আপোনালোক প্লিজ ক'ভিডক ইজিলি নল'ব, ঘৰৰ বাহিৰত নোলাব, ভিতৰত থাকক, ঘৰত থাকক, নিজৰ লগতে সমাজখনক বচাওক, নিজৰ ফেমিলিক বচাওক। নাখায় মানুহ মৰা নাই, কিন্তু ক'ভিডতহে মানুহ মৰিছে। তেজপুৰৰ বিশিষ্ট গীটাৰ বাদক তথা শিক্ষক প্ৰতিম বৰদলৈৰ পত্নী কবিতা শৰ্মাৰ চিকিৎসালয়ৰ আইচিইউৰ পৰা ভিডিঅ' বাৰ্তা। আজি ভিডিঅ'টো বনালোঁ, মই ভিডিঅ' বনাব পৰা কণ্ডিশ্যনত এক্সট্ৰাঅৰ্ডিনাৰী। মোৰ ৰিচেণ্টলি মোৰ হাজবেণ্ডৰ ডেথ হৈছে পৰহি, ইয়াৰে আইচিইউত। মই টি এম চিত এডমিট আছোঁ, মই আৰু মোৰ ছোৱালী। সকলোৱে মোক ফোন কৰি সুধি আছে কি মোৰ ডেথ হৈছে নেকি, মানে ভয় খাইছে চবেই। মই বহুত ফোন আহিছে, মই ফোনবোৰ ৰিচিভ কৰিব নোৱাৰোঁ, কাৰণে এই ভিডিঅ'টোৰ থ্ৰু জনাব বিচাৰিছোঁ কথাখিনি। মই ঠিকেই আছোঁ, মোৰ ছোৱালীও ঠিকেই আছে, আমি ইয়াত প্ৰপাৰ কেয়াৰ লৈছে আমাক, আমি ভাল আছোঁ। আশা ৰাখিছোঁ যিমান পাৰোঁ সোনকালে আমি ইয়াৰ পৰা সুস্থ হৈ ওলাই যাম। আৰু লগতে কিছুমান কথা ক'ব বিচাৰিছোঁ। একচুৱেলি মোৰ যেতিয়া হাজবেণ্ডৰ ক'ভিড পজিটিভ বুলি গম পালোঁ, আমি নেক্সট ডে দুদিনৰ পিছত আমি আয়ুচন্দ্ৰৰ পৰা টেকনিচিয়ান মাতি ঘৰতে মোৰ মা, মোৰ ফাদাৰ ইন ল, মোৰ ছিষ্টাৰ ইন ল সকলোৰে ৰেপিড এণ্টিজেন টেষ্ট কৰাইছিলোঁ, মোৰ ছোৱালীৰো কৰাইছিলোঁ, কিন্তু তাত আমাৰ নিগেটিভ আহিছিল। কিন্তু ৰাতিলৈ যেতিয়া জ্বৰ আহিছে মোৰ বা মোৰ ছোৱালীৰো অলপ বডি পেইন কৰিছে, আমি মৰ্ণিং গৈ পেলাই মিছন হস্পিটেলত, আমি চানমাৰি মিছন চাৰিআলি যিখন মিছন হস্পিটেল তাত আমি আৰ টি পি চি আৰ কৰাইছোঁ। ইভিনিঙলৈ ৰিজাল্ট আহিছে পজিটিভ, গতিকে ৰেপিড এণ্টিজেন টেষ্টটোক 100% আপুনি ট্ৰাষ্ট কৰিব পাৰি বুলি মই আজি ক'ব নোৱাৰোঁ, কাৰণ আগদিনাখন অহা দুপৰীয়া ৰিজাল্টটো আৰু পিছদিনাখন অহা দুপৰীয়া ৰিজাল্টটোৰ মাজত সম্পূৰ্ণ ডিফাৰেঞ্চ আছে। পাৰিলে আপোনালোকে আৰ টি পি চি আৰ মেইন সেইটো কৰাব। আৰু লগতে এটা কথা কওঁ, ক'ভিডক ইমান সহজভাৱে নল'ব। মই ভবা নাছিলোঁ মোৰ জীৱনত এনেকুৱা দিন আহিব যে মই মোৰ হাজবেণ্ডক এক ৰাতিৰ ভিতৰত হেৰাই দিম। আমি সকলোৱে প্ৰপাৰ কেয়াৰ, প্ৰপাৰ মেডিচিন সকলো ইউজ কৰিছোঁ। আমাৰ ঘৰতে মোৰ বৌ ডক্টৰ, মোৰ ভতিজী ডক্টৰ, আমাৰ সকলোৱে প্ৰপাৰ কেয়াৰ লৈ আছিলে। ইভেন আমি নিজকো ক'ভিড, মোৰ ক'ভিড যেতিয়া হোৱাও নাছিলে তেতিয়াও একচেপ্ট এণ্টিবায়'টিক, বাকী গোটেই আমি ক'ভিড পেচেণ্টৰ মেডিচিনেই ইউজ কৰি আছিলোঁ। তাৰপাছতো আমাৰ আজি এই অৱস্থা হ'ল। মই এটা কথাই কওঁ, পৰাপক্ষত আপোনালোকে ঘৰৰ পৰা বাহিৰত নোলাব, নিজৰ লগতে সমাজখনক আৰু নিজৰ ফেমিলিকো ছেফ ৰাখক, কাৰণ এজন ইনফেক্টেড হৈ গ'লে তেখেতে হাজাৰজনক কৰিব। আমাৰ মই যি দেখি আছোঁ আজি ইয়াত থাকি, আৰু বেছিদিন নাই যে অসমৰ দিল্লী বেংগালোৰ যি ছিটুৱেশ্যন হৈ আছে সেয়া আমাৰ অসমতো সৃষ্টি হ'বলৈ বেছি সময় নালাগিব। হাৰ্ডলি 10-20 ডেইজত হয়তো আপোনালোকে ইয়াতো ছিট পোৱা ডান হ'ব। মই আই চি ইউত বহি আছোঁ এটা ৰাতি, আই চি ইউ ছিটুৱেশ্যন দেখিছোঁ, আই চি ইউত যিমান সোমাইছে মেক্সিমাম ঘূৰি যোৱা নাই, আৰু ইয়াত গোটেই ৰাতি পেচেণ্ট আহি আছে। মই ৰাতি ৰাতি জাগি থাকিব লগা হৈছিল হাজবেণ্ডৰ লগত, গোটেই ৰাতি পেচেণ্ট এডমিশ্যন দিছে, পেচেণ্ট আহি আছে। মই মোৰ হাজবেণ্ডকো কৈছিলোঁ এটা কথা যে এক বছৰ যদি আমি ইনকাম নকৰোঁ আমি জীয়াই থাকোঁ, আমি খাব পাৰিম, কিন্তু তেখেতেও সেইটো সময়ত হয়তো ক'ভিডক ইমান ছিৰিয়াছলি লোৱা নাছিলে। তো আপোনালোকক মই এটা কথাই ৰিকুৱেষ্ট কৰোঁ, নেখায়ো মানুহ জীয়াই থাকিব পাৰে, নেখাই মানুহ মৰা নাই, জীয়াই থাকিব পাৰে নহয়, নেখাই মানুহ মৰা নাই আজিলৈকে এনেকৈ, কিন্তু ক'ভিডে যিমান মানুহক মাৰিছে যেনেকৈ মাৰিছে। গতিকে আপোনালোকে যদি ভাবে যে 2-3 মাহ ক'ভিড ষ্টেবল নোহোৱালৈকে যে ঘৰৰ পৰা নোলাওঁ, নিজৰ বিজনেছ নকৰিলেও চলিব, যিসকলৰ চলিব, মই সেইটো কৈ আছোঁ, যাৰ নেকি অলপ হ'লেও কেপিটেল আছে খাই বৈ থাকিব পাৰিব, প্লিজ কাইণ্ডলি আপোনালোক ঘৰৰ বাহিৰত নোলাব, নিজকো ছেফ ৰাখক, নিজৰ ফেমিলি ছেফ ৰাখক। ক'ভিডক একেবাৰে ইজিকৈ নল'ব, মই ভাবিব নোৱাৰাকৈ মোৰ লাইফত কি হৈ গ'ল আপোনালোকে দেখিছে। গতিকে ক'ভিডক একদম ইজিলি নল'ব। ক'ভিড কি মই দেখিছোঁ নিজ চকুৰে। আমাক ইয়াত এতিয়া মোৰ কথালৈ মই কওঁ, আমাক ইয়াত খুব ভালকৈ ৰাখিছে, ইয়াৰ ডক্টৰ টেকনিচিয়ান সকলোৱে বহুত কষ্ট কৰিছে, জুনিয়ৰ ডক্টৰ টেকনিচিয়ানসকলৰ 12 ঘণ্টাকৈ ডিউটি কৰি আছে, তাৰপিছতো সিহঁতে তেওঁলোকে অফ ডিউটি হ'লে আহিছোঁ দৌৰি আহে, অফ ডিউটিটো দৌৰি আহিছে,
সকলোৱে বহুত কষ্ট কৰিছে, বহুত কষ্ট কৰিছে। মই থেংকছ দিওঁ যে টুমুকী হস্পিটেলৰ যিসকল ষ্টাফ, যিসকল টেকনিচিয়ান, যিসকল ডক্টৰ, চুইপাৰ, ৱাৰ্ড বয়, ছিকিউৰিটি গাৰ্ড, সকলোৱে ইমান সহায় কৰিছে। নহয় আপোনালোকৰ যদি কিবা তেনেকুৱা প্ৰব্লেম হয়, কমপ্লিকেশ্যন, কাইণ্ডলি আপোনালোকে টি এম চিত আহি যাওক, টি এম চিয়ে বেটাৰ ট্ৰিটমেণ্ট পাব আপোনালোকে। আৰু এটা কথা কওঁ যে মানে ক'ভিড নাই হোৱা এইটো নহয় মোৰ, সেইবোৰ কনফিডেঞ্চ নাৰাখিব, সেইটো একদমেই ঠিক নহয়। আৰু এটা কথা, প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়ৰ। কিয়ৰ হ'বৰ কাৰণে হস্পিটেলত এডমিট হোৱা ছিটুৱেশ্যন ক্ৰিয়েট নকৰিব। আপোনালোকে সাৱধান থাকক, সাৱধান হওক, ঘৰৰ পৰা নোলাব। মই বাৰ বাৰ ৰিকুৱেষ্ট কৰিছোঁ নিজৰ কাৰণেও আৰু সমাজখনৰ কাৰণেও, আপোনালোক বাহিৰত নোলাব, ঘৰত থাকক। যিসকল নোলালে নহয় প্লিজ, সেইসকল ঘৰত থাকক, নোলালে নহ'লে বেলেগ কথা, কিন্তু ঘৰৰ পৰা নোলাব। আৰু আমাৰ মোৰ কথালৈ মোৰ অনুৰাগীসকল, মোৰ ফ্ৰেণ্ডছসকল, মোৰ নিজৰ মানুহখিনি চবেই ফোন কৰিছে, কন্দা কটা কৰি আছে, চিন্তা কৰি আছে। মই এটাই কওঁ, ইয়াৰ আমাক আমাৰ যোনজন এডমিনিষ্ট্ৰেশ্যনত চিনাকি আছে তেখেতসকলেও হওক, বা ইয়াত মোৰ বৌ যেতিয়া ডক্টৰ হয়, বৌৰ লগত ৰিলেটেড যিসকল ডক্টৰ আছে সেইসকলেও হওক, ইয়াৰ ডক্টৰৰ লগত বাহিৰৰ পৰা কণ্টেক্ট কৰি চবেই মনিটৰিং কৰি আছে, সকলোৱে মেক্সিমাম হেল্প কৰিছে। মই আজি বহুতখিনি ইম্প্ৰুভমেণ্ট ফিল কৰিছোঁ। আমাক ডক্টৰে খুব ভাল কেয়াৰ লৈছে, মোৰ ছোৱালী অলৰেডি ঠিকেই আছে। আপোনালোকে আশীৰ্বাদ কৰিব যাতে সোনকালে আমি ইয়াৰ পৰা ডিছাৰ্জ হৈ ওলাই যাওঁ, জীৱনৰ নেক্সট ষ্টেপ, নেক্সট যুদ্ধখন মই যুঁজিবগৈ লাগিব। জাষ্ট আৰু এটাই কওঁ, আপোনালোক প্লিজ ক'ভিডক ইজিলি নল'ব, ঘৰৰ বাহিৰত নোলাব, ভিতৰত থাকক, ঘৰত থাকক, নিজৰ লগতে সমাজখনক বচাওক, নিজৰ ফেমিলিক বচাওক। জামুগুৰি হাটৰ পৰা চন্দন শৰ্মা, ৰিপৰ্ট অসম টুডে।